দৃষ্টিপাত। নমস্কাৰ, সমস্যতাকে আজি দৃষ্টিপাত অনুষ্ঠানলৈ আদৰণি জনালোঁ। আজি আমাৰ সৈতে আছে অসম চৰকাৰৰ গুৰুত্বপূৰ্ণ উদ্যোগ বাণিজ্য আৰু ৰাজহুৱা প্ৰতিষ্ঠান বিভাগৰ সচিব ডক্টৰ লক্ষ্মণন এছ। আমাৰ শ্ৰোতাসকলে তেখেতক পূৰ্বতো আমাৰ অনুষ্ঠানত পাইছে, তেতিয়া অৱশ্যে স্বাস্থ্য বিভাগৰ দায়িত্বত থকাৰ কাৰণে পাইছিলে। আজি উদ্যোগ বিভাগৰ সচিব হিচাপে তেখেতে প্ৰথমবাৰলৈ আমাৰ অনুষ্ঠানলৈ আহিছে। ডক্টৰ লক্ষ্মণন, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনালোঁ। নমস্কাৰ। হয়, আপুনি বহুদিন পিছত আমাক আকাশবাণীক সময় দিছে, ধন্যবাদ। প্ৰথমে আমি এটা গুৰুত্বপূৰ্ণ বিষয়েৰে আলোচনা আৰম্ভ কৰিব বিচাৰিছোঁ যে এতিয়া মৰিগাঁৱত যি টাটা ছেমি কণ্ডাক্টৰ স্থাপন হ'ব, কিছুদিন পূৰ্বে ভূমি পূজন হৈ গ'ল, সকলোৰে মাজত উৎসাহ আছে যে অসমত ইমান ডাঙৰ ইনভেষ্টমেণ্ট আহিছে। গতিকে চমুকৈ জানিব পাৰোঁ, প্ৰধানকৈ আমাৰ লাভ কি হ'ব আৰু ইয়াত নিয়োগৰ কি কি সম্ভাৱনা আছে? পোনপ্ৰথমে থেংক ইউ ছ' মাছ ফৰ দ্য অপৰচুনিটি। আমি সঁচাকৈ এই ক'বলগীয়া কথা কি ইনভেষ্টমেণ্ট ইন ছেমি কণ্ডাক্টাৰ্ছ, এই একচুৱেলি যদি আমি ক'ব লাগে ইটছ এন ইনভেষ্টমেণ্ট ফৰ দ্য ফিউচাৰ। অকল আজিৰ কাৰণে কৰিছোঁ বুলিয়ে নহয়, জাষ্ট এটা প্ৰডাক্টৰ কাৰণে বা এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ কাৰণে, ইকনমিৰ কাৰণে কৰিছোঁ বুলিয়ে নহয়, একচুৱেলি দ্য টেকন'লজি ফৰ টুমৰো। আমি আজিৰ দিনত যিমান বস্তু আমাৰ আশে পাশে চাই আছোঁ, এভৰিথিং হেজ এ চিপ ইন ইট। চিপ বুলি আমি যেতিয়া আমি কৈ আছোঁ, উই আৰ স্পিকিং এবাউট ইণ্টিগ্ৰেটেড চাৰ্কিউটছ, IC চিপছ। আৰু আজিৰ দিনত যিমান গাড়ী চলে তাৰ ভিতৰতে চিপ আছে, যিমান কম্পিউটাৰ, যিমান মোবাইল, যিমান টিভি, যিমান ইলেক্ট্ৰনিক ইকুইপমেণ্টছ আছে, সকলোতে আছে। চ' এই চিপ এতিয়ালৈ মানে ইফ ইউ চি এছ ইণ্ডিয়া এছ এ মাৰ্কেট, আমাৰ ইমান ডাঙৰ মাৰ্কেটত ইমান প্ৰডাক্টছ যি আহিছে, মষ্ট অফ দ্য আইটেমছ ৱেৰ কামিং ফ্ৰম আউটছাইড। তো ভাৰতবৰ্ষত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এটা মেজৰ স্কিম আহিছে, ইণ্ডিয়া ছেমি কণ্ডাক্টৰ মিছন। এই ছেমি কণ্ডাক্টৰ মিছনৰ ভিতৰতে ফিনান্সিয়েল ইনচেণ্টিভছ আছে, নন ফিনান্সিয়েল ছাপৰ্ট আছে। এই কৰি তিনিটা ডাঙৰ প্ৰজেক্টছ মাৰ্চ মাহতে হনৰেবল প্ৰাইম মিনিষ্টাৰ ইনাগুৰেট কৰিছিলে, ফাউণ্ডেশ্যন ষ্ট'ন লে কৰিছিলে। তাতে গুজৰাটত দুইটা আছে, এনেকৈ এটা ডাঙৰ প্ৰজেক্ট অসমত আহিছে, এণ্ড দেট ইজ দ্য টাটা ছেমি কণ্ডাক্টৰ এছেম্বলি এণ্ড টেষ্ট ফেচিলিটি, TSAT বুলি আমি ক'ব পাৰিম। তেওঁৰ ইনভেষ্টমেণ্ট ইয়াতে আহিছে। আমি এতিয়া এপ্ৰক্সিমেটলি 27,000 crore ইনভেষ্টমেণ্ট আছে ইয়াতে। প্লাণ্ট, মেচিনাৰী, ইনফ্ৰাষ্ট্ৰাকচাৰ, মানুহৰ থাকিবৰ কাৰণে, কাম কৰিবৰ কাৰণে বিভিন্ন ব্যৱস্থা ইয়াতে আছে। এণ্ড ইয়াতে এপ্ৰক্সিমেটলি 15,000 মান মানুহৰ কাম ডাইৰেক্টলি পোৱাৰ কাৰণে কথা আছে। তো ইমান ডাঙৰ নাম্বাৰ কেনেকৈ আহে? মেইনলি বিকজ আমি ইয়াতে এছেম্বলি এণ্ড টেষ্টিং ফেচিলিটিৰ কথা কৈ আছোঁ। চ' বেচিকেলি আমি IC চিপৰ কথা কোৱাৰ টাইমত চিলিকন বেছড ৱেফাৰ্ছ বনে। এই ৱেফাৰ বুলি যদি আমি কম, ইট ইজ ভেৰি থিন, প্ৰেটি থিন, মানে এনেকৈ কি 40 nanometers, 60 nanometers, 100 nanometers এনেকৈ তেওঁৰ থিকনেছ থাকে। 100 nanometer মানে এই আমি ক'ব পাৰিম 1 মিলিমিটাৰৰ 1 crore এনেকৈ সৰু নাম্বাৰ, সৰু বস্তু। তো এই বস্তুৰ ওপৰতে বিভিন্ন ফাংচনছ একেলগে লৈ আহি এই চিপ ভালকৈ কাম কৰে নেকি, প্ৰথমে এছেম্বলি কৰিব লাগে, আকৌ টেষ্ট কৰিব লাগে। এপ্ৰক্সিমেটলি 40 to 48 লাখ প্ৰতিদিন এনেকৈ চিপৰ প্ৰডাকশ্যন। চ' ইমান বস্তু বনাই টেষ্ট কৰি ঠিক আছে বুলি পেক কৰি বিভিন্ন জেগাতে পঠোৱাৰ কাৰণে যিমান মেন পাৱাৰ লাগে, দেট ইজ হাউ ইট ইজ কামিং। এণ্ড ইট অলছ' ইনভলভছ হাই টেকন'লজি। চ' তাৰ কাৰণে এটা আমি এই কোৱাৰ টাইমত ইয়াতে যিমান মানুহে কাম কৰে অকল টেকন'লজি ছাইডতে আছে বুলিয়ে নহয়, দেৰ আৰ নন টেকন'লজি ছাপৰ্টিং ছিষ্টেমছ অলছ'। লগে লগে এনেকৈ এটা ইণ্ডাষ্ট্ৰী, ডাঙৰ ইণ্ডাষ্ট্ৰী অহাৰ টাইমত ইউ কেন কল দিছ এজ এংকাৰ ইণ্ডাষ্ট্ৰী। এই এংকাৰিং যি কৰে, লগতে আপষ্ট্ৰীম এণ্ড ডাউনষ্ট্ৰীম ইণ্ডাষ্ট্ৰীও আহি থাকে। ষ্টাৰ্টিং ফ্ৰম দ্য চিম্পলেষ্ট অফ দ্য চিম্পল থিং যদি আমি ক'ব লাগে পেকেজিং ইণ্ডাষ্ট্ৰী, তাৰ পৰা আৰম্ভ কৰি ডাউনষ্ট্ৰীমত বিভিন্ন ধৰণে ইণ্ডাষ্ট্ৰী আহে, ট্ৰান্সপৰ্টেশ্যনৰ কাৰণে, বিভিন্ন লজিষ্টিক ছাপৰ্টৰ কাৰণে, আৰু আপষ্ট্ৰীম ইণ্ডাষ্ট্ৰী। এই চিপবিলাক বনোৱাৰ টাইমত ভেৰিয়াছ কেমিকেলছ, গেছেছ এইবিলাক লাগে, তো তাৰ প্ৰডাকশ্যন লাইনত যি লাগে। চ' আপষ্ট্ৰীম এণ্ড ডাউনষ্ট্ৰীম ইণ্ডাষ্ট্ৰী, চ' মেনি থিংছ আৰ দেয়াৰ। বাট মোষ্ট ইম্পৰ্টেণ্ট পইণ্ট ইজ আমি যিমান ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে আমি যি কৈ আছোঁ,
this industry demands huge R&D, research and development এটা ডাঙৰ কথা কি কাৰণে আমি যদি চাম semiconductor technology এনেকৈ আছে কি every 5 to 10 years technology সদায় চেঞ্জ কৰি থাকে আমি যদি চিন্তা কৰি চাম 20 বছৰৰ আগতে স্মাৰ্টফোন বুলি এটা বস্তু আমাৰ মনতে নাছিল সেলফোন কোনো মানুহৰ হাতত আছিল বাট আজিৰ দিনত যদি আমি চাম ফ্ৰম দ্যাট তাৰ পৰা ইয়াতে লৈ ইন দ্য লাষ্ট 15 years 20 years কিমান ডেভেলপমেণ্ট হৈ গ'ল কম্পিউটাৰৰ সাইজ যি আছিলে আজি কি সাইজত আহিছে টিভি কেনেকৈ আছিলে আজি কি হিচাপত আহি গৈছে পেন ড্ৰাইভ কেনেকৈ আছিলে কি হিচাপত আহি গৈছে এটা টাইম আছিলে অকল মানে টেপ ৰেকৰ্ডাৰ আৰু কেছেট আছিলে তাৰপিছত CD আহিছিলে DVD আহিছিলে আজিৰ দিনত CD DVD আপুনি চাবই নোৱাৰে এনেকৈ so what I am trying to say is technology is changing so fast so rapidly logote eta research and development or very critical component is also there aru ei research and development akol eta factory ba industrial area te hoise buliye na hoy amar jiman educational institutions ase advanced technology institutions ase jenekoi IIT Guwahati ase ba NIT Silchar ase ba CIT Kokrajhar ase ba Jorhat ba Assam engineering college ase আকল ইঞ্জিনিয়াৰিং বুলিয়ে নহয় ইয়াতে বিভিন্ন সেক্টৰত অৰ্গানিক কেমিষ্ট্ৰিৰ সেক্টৰছ আছে বা মেটালাৰ্জিৰ সেক্টৰছ আছে বিভিন্ন ধৰণে মই কৈ আছোঁ সো দেৰ আৰ so many aspects of research and development so when we are talking about the investment it is not just 27,000 crore investment hoise boli it is more about the technology and ei technology ami kenekoi adapt korim boli logote of course there is a huge potential for other larger companies যদি আমি চাম এনেকৈ এটা ডাঙৰ ইলেক্ট্ৰনিক ইণ্ডাষ্ট্ৰি আহাৰ লগে লগে পসিবিলিটি কি এপল বা স্যামসাং এনেকৈ মোবাইল ম্যানুফ্যাকচাৰাৰ্ছ টিভি ম্যানুফ্যাকচাৰাৰ্ছ বা ইলেক্ট্ৰিক ভেহিকল ম্যানুফ্যাকচাৰাৰ্ছ এনেকৈও সাবসিকুৱেণ্টলি ইনভেষ্টমেণ্ট হোৱাৰ চান্স আছে সো আমিও আশা ৰাখিছোঁ কি অসমৰ ইণ্ডাষ্ট্ৰিয়েল গ্ৰথত দিছ উইল বি এ গোল্ডেন চেপ্টাৰ বুলি আমিও আশা ৰাখিছোঁ এতিয়া গুৱাহাটীৰ বিমানবন্দৰৰ দ্বিতীয় টাৰ্মিনেলৰ কাম চলি আছে আমাৰ ওচৰতে IIMৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে তাত আপোনালোকে ইতিমধ্যে স্থান আদি নিৰ্ধাৰণ কৰিছে ইয়াৰ এই দুটা বস্তু আমি যদি চাওঁ যে ইয়াৰ সৈতে জড়িত আপষ্ট্ৰীম আৰু ডাউনষ্ট্ৰীম তাত নতুন আৰু কি প্ৰকল্প আশা কৰিব পাৰোঁ এই দুটাৰ সৈতে সংগতি ৰাখি যেতিয়া আদানী গ্ৰুপে বিমানবন্দৰৰ কাম দায়িত্ব গ্ৰহণ কৰিছিলে তেওঁলোকৰ যথেষ্ট পৰিকল্পনা আছিলে সেই ক্ষেত্ৰত কিমান দূৰ আগবাঢ়িছে আপোনালোক চৰকাৰৰ পৰা তেওঁলোকৰ কি সহায় সহযোগিতা ল'ব বা IIMৰ বিষয়টো যেটো উত্থাপন কৰিলো যে অসমত পূৰ্বে IITকে ধৰি আনবোৰ উচ্চ শিক্ষা প্ৰতিষ্ঠান আছিলে কিন্তু যেতিয়া IIM আহিব আৰু এটা নতুন মাত্ৰা লাভ কৰিব গতিকে ইয়াৰ ক্ষেত্ৰত আপোনালোকৰ ভৱিষ্যতে কি ক'বলগীয়া আছে যদি আমি চাম ইণ্টাৰনেশ্যনেল কানেক্টিভিটি ইজ এ very critical component for growth and development এতিয়া আমি ভালকৈ ক'ব পাৰিম कि Guwahati airport is one of the most busiest airport in the country আজিৰ দিনত আমাৰ যিমান ফ্লাইট ইয়াতে আহি আছে বিভিন্ন সিটিৰ কানেক্টিভিটি যদি আমি চাম গুৱাহাটীৰ পৰা দিল্লী বা কলকাতা বা মুম্বাই বা এনি আদাৰ টাউন অৰ সিটি ইন দ্য কাণ্ট্ৰি আৰু এতিয়া আমাৰ আন্তঃৰাষ্ট্ৰীয় ইণ্টাৰনেশ্যনেল ফ্লাইটছ আৰ অলছো কামিং আপ প্ৰিটি ফাষ্ট এতিয়া আমাৰ টাৰ্মিনেলৰ যি এক্সপেনশন হৈ আছে নতুন টাৰ্মিনেল যি আহি আছে এই টাৰ্মিনেল আহাৰ লগে লগে এক্সিষ্টিং টাৰ্মিনেল এটা কাৰ্গো টাৰ্মিনেল বনোৱাৰ কাৰণেও প্ৰচেষ্টা চলি আছে কি কাৰণে আমাৰ কাৰ্গো টাৰ্মিনেল লাগে বিকজ আমি যদি বিভিন্ন জায়গাতে আমাৰ পেৰিশেবল হোক নন পেৰিশেবল মানে যি বস্তু সোনকালে বিয়া হৈ যাব এনেকৈ পেৰিশেবল গুডছ আমাৰ এগ্ৰিকালচাৰ প্ৰডাক্টছ ফ্ৰুটছ হ'ব পাৰে ভেজিটেবলছ হ'ব পাৰে কেতিয়াবা কুকড ফুডো হ'ব পাৰে তো এইবিলাক বস্তু যদি আমি ভালকৈ এক্সপোৰ্ট কৰিব লাগে আমাৰ নেক্সট ষ্টেপ হ'ব কাৰ্গো টাৰ্মিনেল আসাম ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পোৰেশ্যন AIDC এয়াৰপোৰ্ট অথৰিটিৰ লগে লগে আমাৰ এটা প্ৰচেষ্টা চলি আছে কি আমি ইয়াৰ পৰা পেৰিশেবল কাৰ্গোৰ কাৰণে অ্যাৰেঞ্জমেণ্টছ কৰি আছোঁ লগতে দ্য মোমেণ্ট আমাৰ সেকেন্ড বা নিউ টাৰ্মিনেল যেতিয়া আহি যাব দ্য নাম্বাৰ অফ ফ্লাইটছ উই কেন চাৰ্ভ ইয়াতে অকল আমি এয়াৰপোৰ্টৰ টাৰ্মিনেল অহাৰ লগে লগে যি ধৰণে বিজনেছ এই এৰিয়াতে আহিব কমাৰ্চিয়েল এক্টিভিটিছ আহিব লাৰ্জাৰ নাম্বাৰ অফ মানুহে আহিব তেওঁৰ ট্ৰান্সপৰ্টেশ্যন তেওঁৰ একমডেশ্যন তেওঁৰ লজিষ্টিক্স তেওঁৰ ৰিফ্ৰেছমেণ্ট
মানে এনেকৈ বিভিন্ন ধৰণে এই নতুন ৰিকুৱাৰমেণ্টছ আহিব that will all generates employment opportunity. বেলেগ এটা বস্তু আপুনি সুধিছিলে কৈছিলে স্পেচিয়েলি ৰিগাৰ্ডিং IIM. আমি ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট is one of the most recognized educational setups in India. যদি আমি কম মেনেজমেণ্ট ষ্টাডিজ সদায় আমাৰ হাতত যি ৰিচোৰ্চেছ আছে অপটিমেলি কেনেকৈ ইউটিলাইজ কৰিব পাৰিম, টাইমলি কেনেকৈ ইউটিলাইজ কৰিম, তাৰ ওপৰতে এটা কনচেনট্ৰেটেড এপ্ৰ'চ আছে IIM এইবিলাকত. ইন এডিশ্যন টু দেট আমি যদি চাম যি ধৰণে আমাৰ ইকনমিক গ্ৰ'থ আছে, অসমৰ ইকনমিক গ্ৰ'থ যদি আমি চাম ইন দ্য লাষ্ট 7-8 years, 1 decade বুলি যদি আমি ক'ব পাৰিম, Assam is one of the most fastest growing states as far as GDP, SGDP is concerned within the country. আমাৰ GDP growth যি আছে around 14% or ওপৰত annually আমাৰ growth আহি আছে. So when we are talking about economy, তাতে কাম কৰা মানুহৰ কথা, তেওঁৰ ইনকাম, তেওঁৰ এক্সপেণ্ডিচাৰ পেটাৰ্ণ, তেওঁৰ ক্ৰেডিট কিমান আছে, lot of financial matters are there. লগে লগে তেওঁৰ এণ্টাৰপ্ৰনাৰশ্বিপ, মানে টকা আহিছে বুলিয়েতো কথা নহয়, এই টকা লৈ আমি কেনেকৈ ভ্যালু এডিশ্যন কৰিব পাৰিম, lot of things are happening. So an institution of the nature of IIM যেতিয়া আহিব, আমি ডেফিনেটলি আশা ৰাখিব পাৰিম কি তাতে পঢ়া শুনা ষ্টুডেণ্টছৰ কাৰণে নহয়, ইট উইল কণ্ট্ৰিবিউট টু দ্য বিজনেছ কমিউনিটি, দ্য ইণ্ডাষ্ট্ৰিয়েল কমিউনিটি ইন এ মাছ লাৰ্জাৰ ৱে বুলিয়ে আমি আশা ৰাখিছোঁ. আৰু যি ডাঙৰ ইনভেষ্টমেণ্ট যিবোৰ আহিছে ভাল কথা, এই বিষয়ে আমি কথা পাতিম, আপুনি ক'লে টাটাৰ পৰা আৰম্ভ কৰি. বাট কিছু এটা বিষয় হ'ল যে আমাৰ ইয়াত ধৰক ল'ৰা ছোৱালীয়ে পঢ়া শুনা শেষ কৰিলে, সম্পূৰ্ণ কৰিলে, তেওঁলোকে নিজাকৈ কাম কৰিব বিচাৰিছে, ষ্টাৰ্টআপ আৰম্ভ কৰিব বিচাৰিছে. যিটো চৰকাৰৰ ব্যৱস্থা আছে, যিটো ইজ অফ ডুইং বিজনেছ বুলি আমি কওঁ, কিন্তু তাৰ মাজতো সঁচাকৈ সেই ইজ অফ ডুইং বিজনেছ হৈছেনে, বা তাৰ বাবে আপোনালোকৰ কি ব্যৱস্থা এতিয়ালৈকে এই পৰ্যন্ত গ্ৰহণ কৰিছে, যদিও এই ধৰণৰ বিভাগ আছে, কাম কাজ চলা হৈছে, বাট গ্ৰাউণ্ড ৰিয়েলিটি বাস্তৱত কিদৰে কাম আগবাঢ়িছে? ইয়াতে 2-3 পাৰ্টিনেণ্ট পইণ্টছ আপুনি উঠাইছে. প্ৰথম এটা হ'ল কি আমি ডাঙৰ ইনভেষ্টমেণ্টটো এটা কথা, সৰু ইনভেষ্টমেণ্ট মানে যদি আমি ক'ব লাগে MSME বুলি ক'ব পাৰে, মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছ, তাতে কি হৈ আছে. ছেকেণ্ড পইণ্ট আপুনি এটা ভেৰি ইম্পৰ্টেণ্ট পইণ্ট কৈছিলে, দ্যাট ইজ ষ্টাৰ্টআপ. যদি কোনোবা নতুন আইডিয়া লৈ আহিছে তেওঁ কেনেকৈ কৰিব, কি হৈ আছে. আৰু যিয়ে নহওক, যদি এটা বিজনেছ কৰিব বিচাৰে, নতুন এটা ইণ্ডাষ্ট্ৰি কৰিব বিচাৰে, তেওঁ কিমান সোনকালে, কিমান কমফৰ্টেবলি এই কৰিব পাৰে, দ্যাট ইজ ইজ অফ ডুইং বিজনেছ. অল দিজ 3 মই 2 মিনিট এটা পইণ্টৰ কাৰণে ল'ব বিচাৰোঁ. অসমত যদি আমি চাম, আজিৰ দিনত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ মিনিষ্ট্ৰী অফ মাইক্ৰ' স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছৰ তলতে উদ্যম পৰ্টেল বুলি এটা পৰ্টেল আছে. এই উদ্যম পৰ্টেলত অসমৰ পৰা আজিৰ দিনত 5,30,000ৰ ওপৰত মাইক্ৰ' স্মল এণ্ড মিডিয়াম ইণ্ডাষ্ট্ৰী ৰেজিষ্টাৰ্ড আছে, 5.3 লাখ প্লাছ. আৰু এই MSME ছেক্টৰত এমপ্লয়মেণ্ট ৰেজিষ্টাৰ্ড এমপ্লয়িজ আছে এবাউট 19.8 লাখ, 20 লাখ বুলি ধৰক. চ' 20 লাখ পিপল আৰ ৱৰ্কিং আণ্ডাৰ ৰেজিষ্টাৰ্ড MSMEs এলোন. আমি এইও ক'ব নোৱাৰিম কি আমাৰ সকলো MSME ৰেজিষ্ট্ৰেশ্যন হৈ গৈছে বুলি. ইয়াতে 3টা ছেক্টৰ আছে. এটা মেনুফেকচাৰিং মানে বস্তু বনোৱা, ছেকেণ্ড ছাৰ্ভিচ, কোনো ধৰণে ছাৰ্ভিচ দিয়া ইউনিটছ, থাৰ্ড ট্ৰেড মানে বেলেগৰ পৰা বস্তু লৈ আনি আমি মাৰ্কেটিং কৰি আছোঁ. So considering all these 3 sectors, we have about 5.3 lakh MSMEs registered. And এই MSME আমাৰ maximum strength বুলি আমি ক'ব লাগিব. কি কাৰণে আমি কৈ আছোঁ কি গভৰ্ণমেণ্ট অফ আছাম বা গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ছাপোৰ্ট কৰি 27,000 crore টাটাৰ ইনভেষ্টমেণ্ট আহিছে. মই আকৌ জাষ্ট কথা ক'বৰ কাৰণে এই ডাঙৰ এটা ইনভেষ্টমেণ্ট, বিভিন্ন ধৰণে আমাৰ মেগা প্ৰজেক্টছ 100 crore ওপৰত ইনভেষ্টমেণ্ট লোৱা, অলৰেডি 21 MOU আমাৰ অলৰেডি চাইন হৈছে. গোটেইখিনিয়ে মিলি পেলাই 13,000 crore বিভিন্ন ধৰণে আমাৰ MOU বনিছে. কিন্তু আমি লাষ্ট 1 বছৰৰ MSME ছেক্টৰৰ আকলত কিমান টকা বেংকৰ পৰা ক্ৰেডিট আহিছে যদি আমি চাম,
In the last 1 year alone, financial year 23-24 আমি যদি চাম 30,000 crore টকা 30,000 কোটি টকা MSME সেক্টৰত বেংকৰ পৰা ক্ৰেডিট ওলাইছে মানে ক্যাশ আউটফ্লো হৈছে এই 5 লাখ মান MSMEৰ কথা মই যি কৈছোঁ তাৰ এগেইনষ্টতে এই 30,000 crore কোটি টকাৰ এই আহিছে আৰু যদি আমি চাম দিস হ্যাজ কাম আস মোস্টলি এজ ওয়ার্কিং ক্যাপিটাল তার মানে তেওঁৰ ক্রয় বিক্রয় মানে টার্নওভার যি আছে দ্যাট ইজ গ্রোয়িং দ্যাট মাচ এভরি ইয়ার সো আমার যিমান ডাঙৰ ইনভেষ্টমেন্ট হৈ আছে তাৰ বেছিকৈ তাৰ ষ্ট্ৰংলি এই ক্ষুদ্ৰ আৰু লঘু উদ্যোগৰো গ্ৰোথ হৈ আছে আৰু ইয়াতে গভৰ্ণমেণ্টো ষ্টেট গভৰ্ণমেণ্টৰ পৰাও এতিয়া MSME ফেচিলিটেট কৰিবৰ কাৰণে MSME ফেচিলিটেশ্যন পলিচি ওলাইছে তাৰ কাৰণে ৰুলছ ওলাইছে অকল ৰুলছ আৰু পলিচি বুলিয়ে নহয় যদি কোনোবা আজিৰ দিনত এটা MSME বেংকৰ পৰা লোন ল'ব বিচাৰে এই লোনৰ 100% গ্যাৰাণ্টিও কি তেওঁ লোন ঘূৰি দিব বুলি ষ্টেট গভৰ্ণমেণ্টে লৈ আছে চ' বিকজ অফ অল দিছ এক্টিভিটিজ ইনফেক্ট দ্য ফাণ্ড ফ্ল' মানে MSME ছেক্টৰত যি ফ্ল' আহিছে দেট হেজ ট্ৰেমেণ্ডাছলি ইম্প্ৰুভড আমি MSME কোৱাৰ লগে লগে সৰু এটা কম্পোনেণ্ট অফ MSME আছে যি মানুহে নতুন এটা আইডিয়া এটা নতুন কনসেপ্ট এটা নতুন প্ৰডাক্ট লৈ আহিছে এণ্ড দে আৰ ৰিপ্ৰেজেণ্টেড আমি তেওঁৰ জেনেৰেলি ষ্টাৰ্টআপ বুলি ক'ব পাৰিম ষ্টাৰ্টআপ বুলি যদি আমি কৈ আছোঁ অলৰেডি এক্সিষ্টিং প্ৰডাক্ট বেলেগ কোনোবা মানুহে এটা ময়ো বনাই ল'ম বুলি যদি আহে তো আমি ষ্টাৰ্টআপ বুলি ক'ব নোৱাৰোঁ ইট হেজ এ ইউনিকনেছ এ নিউ আইডিয়া ইজ দেৰ সৰু এটা চেঞ্জ হ'ব পাৰে যদি আমি আজিৰ দিনত প্লাষ্টিকৰ পৰা পানীৰ কাৰণে বটল বনাই আছোঁ কালি মানে এক্সিষ্টিং গ্লাছৰ পৰা আছে নতুন এটা মেটেৰিয়েলৰ পৰা যদি কৰিব পাৰে দেন ইট ক্যান বি কল্ড এজ এ ষ্টাৰ্টআপ আইডিয়া এণ্ড ইন দ্য ষ্টেট গভৰ্ণমেণ্ট অলছ' উই হ্যাভ এ ডেডিকেটেড ষ্টাৰ্টআপ ফাণ্ড এণ্ড in fact the state government has already invested more than 10 crore মানে 10 crore টকা এই মাৰ্চ মাহতে এটা ডাঙৰ ডিষ্ট্ৰিবিউশ্যন চেৰেমনি হৈছিলে অসমৰ ভিতৰতে এৰাউণ্ড 350 প্লাছ ষ্টাৰ্টআপৰ কাৰণে মুখ্যমন্ত্ৰীৰ ষ্টাৰ্টআপ আইডেণ্টিফিকেশ্যন নম্বৰ মাচি নম্বৰ বুলি কয় এই আইডেণ্টিফিকেশ্যন নম্বৰ আমি দি আছোঁ তাৰ কাৰণে আইডিয়েশ্যন মানে এই আইডিয়া যি আছে আইডিয়া ক্ৰিষ্টেলাইজ কৰিবৰ কাৰণে 5 লাখ টকা কৰি তেওঁৰ গ্ৰাণ্ট আছে তাৰপিছত যদি আইডিয়া ঠিক হৈ গ'ল তাৰ এক্সপেনশ্যনৰ কাৰণে আপ টু 25 লাখৰ কাৰণে গ্ৰাণ্ট আছে আৰু যি অলৰেডি এষ্টাব্লিছ হৈ গৈছে তেওঁৰ স্কেলিং আপ এক্সপেনশ্যনৰ যদি কৈ আছে যদি হ'ব লাগে 10 crore টকা লৈ গভৰ্ণমেণ্টৰ পৰা ইকুইটি ইনভেষ্টমেণ্টৰ কাৰণেও এতিয়া ব্যৱস্থা আছে চ' তাৰ মানে ইন দ্য ষ্টাৰ্টআপ ইক'চিষ্টেম দ্য ষ্টেট গভৰ্ণমেণ্ট হেজ টেকেন মেনি ষ্টেপছ এণ্ড উই আৰ একচুৱেলি গেটিং ৰিয়েলি গুড ৰেছপন্স আকো এই অকল ষ্টেট গভৰ্ণমেণ্টে টকা দিব তো হৈ যাব বুলি এটা কথা নহয় এটা ষ্টাৰ্টআপ ইক'চিষ্টেম ডেভেলপ হ'বৰ কাৰণে এটা বিজনেছ এনভাইৰনমেণ্ট লাগে লগতে তেওঁৰ হেণ্ড হোল্ডিং কৰিবৰ কাৰণে কেপেবল মানুহ লাগে তো আমাৰ ইয়াতে IIT গুৱাহাটীয়ে হওক এই বছৰতে বাজেটত আসাম ইঞ্জিনিয়াৰিং কলেজ আৰু যোৰহাট ইঞ্জিনিয়াৰিং কলেজ দুইটা নতুন ষ্টাৰ্টআপ হ'বৰ কাৰণে এনাউন্সমেণ্ট হৈছে ইয়াৰ বাহিৰত আমাৰ চেণ্ট্ৰেল ইউনিভাৰ্চিটিজ যি আছে NIT শিলচৰ আছে বা CIT কোকৰাঝাৰ আছে এনেকৈ বিভিন্ন এডুকেশ্যনেল ইনষ্টিটিউশ্যনৰো আমাৰ ষ্টাৰ্টআপৰ কাৰণে তেওঁৰ ফেচিলিটেশ্যন কৰিবৰ কাৰণে আৰু যদি হেণ্ড হোল্ডিং লাগে তেতিয়া এই কেম্পাছৰ ভিতৰতে তেওঁ আহি তেওঁৰ আইডিয়া লৈ আহি এই প্ৰটোটাইপৰ পৰা মেচিন বনাবৰ কাৰণে স্কেলিং আপ কৰিবৰ কাৰণে টেকনলজি ট্ৰান্সফাৰ কৰিবৰ কাৰণে পেটেণ্ট ল'বৰ কাৰণে এই গোটেইখিনি বস্তুৰ কাৰণে আমাৰ এক্সিষ্টিং এটা ইক'চিষ্টেম আমি ডেভেলপ কৰিয়ে আছোঁ ইটছ এন অন গোয়িং ৱৰ্ক আৰু ইয়াতে অকল আমি অসমৰ ভিতৰতে চাই আছোঁ বুলি নহয় IIT চেন্নাই IIT মাদ্ৰাছ যি আছে বা IIT কলকাতা আছে IIM কলকাতা আছে এনেকৈ মেজৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনৰ লগতো আমাৰ যোগাযোগ আছে এণ্ড উই আৰ প্ৰচিডিং ইন দ্যাট ৱে লাষ্টলি দ্য পইণ্ট অফ ইজ অফ ডুইং বিজনেছ আমি যদি কম আজিৰ দিনতো যদি এটা নতুন কোম্পানী ৰেজিষ্টাৰ কৰিবৰ কাৰণে গৈ আছে বা প্ৰডাকশ্যনৰ কাৰণে গৈ আছে বিভিন্ন ধৰণৰ পাৰ্মিশ্যন বা চাৰ্টিফিকেশ্যনছৰ দৰকাৰ আছে পলিউশ্যন কণ্ট্ৰল বৰ্ড ৰেভিনিউ পঞ্চায়ত আৰ্বান লোকেল বডিৰ দৰকাৰ আছে কেতিয়াবা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ক্লিয়াৰেন্সৰ কথা আহিব কেতিয়াবা ইণ্ডাষ্ট্ৰিয়েল ৰেজিষ্ট্ৰেশ্যনৰ কথা আছে চ' দেৰ আৰ মাল্টিপল এংগলছ
তো আজিৰ দিনত আহোমত ইজ অফ ডুইং বিজনেছ EODBৰ কাৰণে এটা পৰ্টেল আছে গভৰ্ণমেণ্টৰ পৰা এই পৰ্টেলত এতিয়ালৈ আমি 18 লাখৰ ওপৰত এপ্লিকেশ্যন পাইছোঁ আৰু আমি ভালকৈ ক'ব পাৰিম কি আমাৰ আজিৰ দিনত 99.1% আমি ক্লিয়াৰেন্স অলৰেডি দি দিছোঁ মেক্সিমাম অসমৰে নেকি নাই এই বিভিন্ন ষ্টেটত আছে ইন আসাম আৱাৰ পাৰ্চেণ্টেজ অফ ক্লিয়াৰেন্স মই এই কৈ আছোঁ কি আমি যিমান এপ্লিকেশ্যন পাইছোঁ এই মানে 18 লাখৰ ওপৰত মই কৈছিলোঁ তো তাতে এটা ডিপাৰ্টমেণ্ট বুলিয়ে নহয় কমিশনাৰেট অফ টেক্সেছ এই মানে পাৱাৰৰ কাৰণে পাৱাৰ ডিপাৰ্টমেণ্ট ফৰেষ্টৰ কাৰণে ফৰেষ্ট ডিপাৰ্টমেণ্ট তেওঁৰ পলিউশ্যন কণ্ট্ৰল বৰ্ড এইবিলাক আছে আৰ্বান ডেভেলপমেণ্টৰ কাৰণে ডহু আৱাৰ ছাৰ্ভিচেছ এই গোটেইখিনি ডিপাৰ্টমেণ্টৰ ছাৰ্ভিচেছ যদি আমি মিলাই চাম আহোম চৰকাৰৰ তলতে EODB পৰ্টেলত 18 লাখৰ ওপৰত এপ্লিকেশ্যন আহিছে আৰু 99.1% এপ্লিকেশ্যনছ আমাৰ ডিছপ'জ হৈ গৈছে বাকী 0.9% যি আছে বিভিন্ন প্ৰচেছৰ তলত আছে চ' এই এটা ছিংগল উইণ্ড' ছিষ্টেম মানুহে এপ্লাই কৰে অনলাইন তেওঁৰ এটা ইউনিক আইডেণ্টিফিকেশ্যন নম্বৰ আহি যায় যেতিয়া তেওঁৰ বেলেগ বেলেগ কুৱেৰি আহিব তেওঁ এই নম্বৰৰ ৰেফাৰেঞ্চতে এই পাই থাকিব চ' মেনি থিংছ have been made seamless এটা জায়গাত এপ্লাই কৰি আপুনি মাল্টিপল সাৰ্টিফিকেট পাব পাৰে কিন্তু এতিয়াও কোনো বস্তু ম্যানুয়াল সাৰ্টিফিকেট লোৱাৰ কথা আছে এতিয়া ৰেভিনিউ ডিপাৰ্টমেণ্টত কোনো সাৰ্ভিসেছত এইও এতিয়া ইন্টিগ্ৰেট কৰি 100% অনলাইনত যাবৰ কাৰণে কাম চলি আছে আমি আশা ৰাখিছোঁ কি within next few months or few days we should be able to have a totally online seamless and আমি এই ক'ব পাৰিম কি মানুহে অফিসত না আহাকৈ গোটেইখিনি কাম হৈ যাব পাৰে উইথাউট এনি হিউম্যান ইন্টাৰফাৰেন্স আমি কৰিব পাৰিম বুলি আশা ৰাখিছোঁ এণ্ড উই আৰ প্ৰচিডিং টুৱাৰ্ডছ দ্যাট আপুনি যেতিয়া ইনভেষ্টমেণ্টৰ কথা ক'লে যে অসমত বিনিয়োগ আহি আছে আগন্তুক দিনত আৰু আমি কি ধৰণৰ ডাঙৰ বিনিয়োগ বা হোটেল বা এই ধৰণৰ প্ৰকল্পৰ বাবে আপোনালোকে কথা বতৰা পাতি আছে বা আপোনালোকৰ প্ৰস্তাৱ আহিছে আগন্তুক দিনত আৰু কি আমি বিনিয়োগ দেখিব পাৰিম আমি ইনভেষ্টমেণ্ট এট্ৰেক্ট কৰিবৰ কাৰণে প্ৰথমে আহোম চৰকাৰৰ এটা পলিচি আছে ইণ্ডাষ্ট্ৰিয়েল ইনভেষ্টমেণ্ট পলিচি অফ আসাম এই 2019 চনত আহিছে মাজতে এমেণ্ডমেণ্টো হৈছিলে তো এই পলিচিৰ তলতে অলৰেডি আমাৰ সৰু বা ডাঙৰ ইনভেষ্টমেণ্ট হৈয়ে আছে আৰু লাষ্ট 1.5 বছৰৰ ভিতৰতে আমাৰ 13,000ৰ ওপৰত ইনভেষ্টমেণ্ট ইউ কেন সে অলমোষ্ট 14,000 crore ইনভেষ্টমেণ্ট তাৰ তলতে হৈছিলে উইথ এবাউট 19,000 এমপ্লয়মেণ্ট জেনেৰেশ্যন ইয়াতে ডাঙৰ কোম্পানী এটা সেক্টৰ বুলি আমি ক'ব নোৱাৰোঁ যদি আমি কম ইণ্টাৰনেশ্যনেল কোম্পানীজ লাইক পেপচিকো they have come we have huge investments in petrochemical sector we have investments in cement sector we have investments in hospitality sector এনেকৈ বিভিন্ন সেক্টৰত আছে ইয়াতে আমাৰ ইলেক্ট্ৰিক ভেহিকলৰ কাৰণে বা পাৱাৰ জেনেৰেশ্যনৰ কাৰণে পেপাৰ প্ৰডাকশ্যনৰ কাৰণে পেকেজিং মেটেৰিয়েলৰ কাৰণে এনেকৈ বিভিন্ন সেক্টৰত ইয়াতে আহিছে লজিষ্টিক সেক্টৰত আহিছে ম্যানুফেকচাৰিং সেক্টৰত আহিছে সাৰ্ভিস সেক্টৰত আহিছে আৰু এই বেলেগ সেক্টৰ আহাৰ টাইমত আমি এটা বস্তু বুজিব লাগে কি there is a competition between the industries যদি এটা হে সেক্টৰত সকলো ইন্ডাস্ট্ৰি আহি থাকে তো কম্পিটিশনে হৈ যাব আমাৰ এটা ৰাইট মিক্স যদি আহিব তেতিয়া বিভিন্ন ধৰণৰ মানুহৰ কাৰণেও কাম পাবৰ কাৰণে এমপ্লয়মেণ্ট পাবৰ কাৰণে এটা সুবিধা আহি যাব সিমিলাৰলি স্কিলছ সকলোৱে এটা স্কিলৰ ওপৰতে এক্সপাৰ্ট নহয় কোনোবা বস্তু বনাই আছে কোনোবা ফিনান্সিয়েল সাৰ্ভিস দি আছে কোনোবা HR মেনেজমেণ্টত আছে কোনোবা বেলেগ এটা সেক্টৰত তেওঁৰ স্কিল আছে সো ফৰ ইচ এণ্ড এভৰি কোম্পানী ইট ইজ এ ৰাইট মিক্স আমি সঁচাকৈ কিমান ভালকৈ তেওঁৰ মিক্স কৰিব পাৰিম তাৰ ওপৰত আছে কি আমি কি লেভেলত কি ধৰণে আমাৰ ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথ লৈ যাব লাগে বুলি আৰু ইয়াতে দ্যাট ইজ ৱাই আমি আগতে যি বস্তু কৈছিলোঁ ইলেক্ট্ৰনিক্স ইণ্ডাষ্ট্ৰি যদি আমি চাম ইট ইজ এন এক্সট্ৰিমলি সাইণ্টিফিক আই শুড সে কি সায়েন্স ওৰিয়েণ্টেড ইণ্ডাষ্ট্ৰি বুলি ক'ব লাগে চ' তাতে এটা সাইণ্টিফিক টেম্পাৰামেণ্টৰো দৰকাৰ আছে আমি বস্তু কেনেকৈ সায়েন্স বেচিছত চাই আছোঁ বুলি এটা কথা আহিব পইণ্ট ইজ আমি সায়েন্স বেচিছ বুলি যদি কম তেতিয়া সায়েন্স পঢ়া শুনা ল'ৰাই পাব এনেকৈ নহয় সাইণ্টিফিক টেম্পাৰামেণ্ট হ'বৰ কাৰণে
আমি MSc ফিজিক্স বা MSc কেমিষ্ট্ৰি ল'ব তেতিয়াহে চাইণ্টিফিক চিন্তা আহিব বুলি কথা নাই ইটছ এ মেটাৰ অফ আণ্ডাৰষ্টেণ্ডিং কি আমি এই কেনেকৈ গম পাব পাৰিম বুলি চ' আই এম চিয়'ৰ কি আমাৰ যিমান ইনভেষ্টমেণ্ট গ্ৰ'থ আহি আছে ইট ইজ মাল্টি ছেক্টৰেল এণ্ড ডাইভাৰ্ছ কি আমি এটাই লাইনত গৈ আছোঁ এটা টাইমত আহিবতো কোনোবা ইছ্যু আহি এটা ইণ্ডাষ্ট্ৰি বন্ধ হৈ যাবতো সকলো মানুহৰ লছ হ'ব এনেকৈ নহয় ইট উইল বি এ ইণ্টাৰ ৰিলেটেড এণ্ড মিউচুৱেলি কোঅপাৰেটিভ কাইণ্ড অফ ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থ আমি চেষ্টা কৰি আছোঁ তাৰ কাৰণেই চেষ্টা হৈ আছে তেতিয়া এক্ট ইষ্ট পলিচিৰ কথা কওঁ বা দক্ষিণ পূব এছিয়াৰ দেশসমূহৰ ভিতৰত যে গুৱাহাটী এটা খুব গুৰুত্বপূৰ্ণ অৱস্থাত আছে ইয়াৰ গুৱাহাটী সেইবোৰ দেশৰ পৰা ইয়াত আমাৰ ইনভেষ্টমেণ্ট বা মিউচুৱেল এগ্ৰিমেণ্ট এক্সচেঞ্জৰ কথা বতৰা চলিছে নেকি বা তেওঁলোকে কি ধৰণৰ সঁহাৰি দেখুৱাইছে কাৰণ তাৰ বাবে ধৰক প্ৰথমতে আছিলে আন্তঃগাঁথনি এতিয়া আমাৰ অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ আন্তঃগাঁথনি পূৰ্বৰ তুলনাত যথেষ্ট উন্নত হৈছে আমি পৰ্টৰ কথাই কওঁ বিমান সেৱাৰ কথাই কওঁ বা ঘাইপথৰ কথাই কওঁ পূৰ্বৰ তুলনাত যথেষ্ট উন্নত হৈছে গতিকে এতিয়া বাতাবৰণ কি নেচাৰেলি আমাৰ ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থ হোৱাৰ টাইমত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এক্ট ইষ্ট পলিচিৰ এটা ডাঙৰ হাত আছে এই মেইনলি কানেক্টিভিটি ডেভেলপমেণ্ট এই বাই ৰোড হ'ব পাৰে বাই ৰেল হ'ব পাৰে বা বাই এয়াৰ হ'ব পাৰে তাৰ কাৰণে বিভিন্ন ধৰণে চেষ্টা চলি আছে যদি আমি চাম নেচাৰেলি আমাৰ আশে পাশে আমি হিউজ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট স্পেচিয়েলি ৰোডৰ কাৰণে আমি চায়ে আছোঁ ব্ৰহ্মপুত্ৰৰ ওপৰতে এতিয়া মাল্টিপল জেগাতে 4টা জেগাতে ব্ৰিজৰ কাম চলি আছে ইয়াতে এটা 19 কিলোমিটাৰ লং ব্ৰিজ সঁচাকৈ ওৱান অফ দ্য লংগেষ্ট ইন দ্য ৱৰ্ল্ড বুলি আমি ক'ব লাগে এনেকৈ এটা ব্ৰিজ বনাই আছে অসমত ধুবুৰী ছাইডৰ পৰা ফুলবাৰী এই ব্ৰিজৰ প্ৰাইমাৰী পাৰ্পাছে এই কি আমি ভূটান নেপাল ইণ্ডিয়া এণ্ড বাংলাদেশ BBIN বুলি আমি যি ক'ব পাৰিম তাৰ এটা সিমলেছ কানেক্টিভিটিৰ এটা মেজৰ কম্পোনেণ্ট আছে এই ব্ৰিজ কানেক্টিং নেপাল এণ্ড ভূটান অন দ্য আদাৰ ছাইড আৰু অসমৰ যোগেদি আমি বাংলাদেশলৈ যাব পাৰিম চ' জাষ্ট এক্সাম্পলৰ কাৰণে কৈ আছোঁ ইয়াৰ লগে লগে অকল BBIN বুলিয়ে নহয় আমাৰ ইয়াৰ পৰা এয়াৰ কানেক্টিভিটি বঢ়োৱাৰ টাইমত এতিয়া গুৱাহাটী ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ পৰা ছিংগাপুৰে হওক বা থাইলেণ্ড বেংককে হওক ভূটান পাৰ'য়ে হওক এইবিলাকৰ কাৰণে অলৰেডি কানেক্টিভিটি উইকলি ফ্লাইটছৰ আৰেঞ্জমেণ্ট হৈয়ে গৈছে ইন দ্য কামিং ডেজ এই ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি বা ইণ্টাৰনেশ্যনেল টুৰিষ্টছ তেওঁৰ মুভমেণ্টৰ যদি আমি কথা চাম অল ইণ্ডিকেটাৰ্ছ আমি যি চাই আছোঁ ইট ইণ্ডিকেটছ দেট দেৰ উইল বি এন এক্সট্ৰিমলি ইনক্ৰিজিং ডিমাণ্ড for connection to other ASEAN countries also যদি আমি চাম ভিয়েটনামে হওক ফিলিপিনছে হওক ব্ৰুনিয়ে হওক এনেকৈ লাওছ এনেকৈ ASEAN countries যিমান আছে তেওঁৰ লগত আমাৰ বিজনেছ ইণ্টাৰেষ্ট আমাৰ কমাৰ্চিয়েল ইণ্টাৰেষ্ট আমাৰ টুৰিজম ইণ্টাৰেষ্ট বঢ়িয়ে গৈ আছে আৰু এই কানেক্টিভিটি ছাইডতো গভৰ্ণমেণ্টৰ পৰা ষ্টেট গভৰ্ণমেণ্টে হওক চেণ্ট্ৰেল গভৰ্ণমেণ্টে হওক তেওঁৰ লগত ভালকৈ কাম চলি আছে আৰু যদি আমি চাম এতিয়া গুৱাহাটীতে উই হেভ দ্য অফিচেছ অফ বাংলাদেশ ভূটান তেওঁৰ ইয়াতে হাই কমিশ্যনাৰেটে এছিষ্টেণ্ট হাই কমিশ্যনাৰৰ অফিচ আছে এনেকৈ ছিংগাপুৰৰ বিভিন্ন ধৰণে ইনফেক্ট ওৱান অফ দেয়াৰ লাৰ্জেষ্ট এজেঞ্চি সুৰবানা জুৰং তেওঁৰ ছেকেণ্ড অফিচ ইন ইণ্ডিয়া ইজ ইন গুৱাহাটী চ' এনেকৈ এটা কোম্পানী এটা কাণ্ট্ৰি বুলি ক'বৰ কাৰণে নহয় জাষ্ট টু চে কি ASEAN কাণ্ট্ৰিজো আজিৰ দিনত নৰ্থ ইষ্টাৰ্ণ পাৰ্ট অফ ইণ্ডিয়া তাতে গুৱাহাটী বা অসমৰ এটা মেজৰ পজিশ্যন দি এটা ম্যাক্সিমাম ইম্পৰ্টেঞ্চ দিয়ে তেওঁৰো প্লানিং চলি আছে আমাৰো প্লানিং চলি আছে বাট অফক'ৰ্ছ দিছ আৰ টাইম টেকিং প্ৰচেছেছ এটা দিনত হৈ যাব বুলিয়ে নহয় বাট উই আৰ ডেফিনেটলি ইন দ্য গ্ৰ'থ ট্ৰাজেক্টৰী ইন দিছ ছেক্টৰ্ছ আপুনি যিবোৰ কথা ক'লে তাৰ লগত নিয়োগৰ সম্ভাৱনা যথেষ্ট আছে ইতিমধ্যে ল'ৰা ছোৱালীয়ে অসমত কাম পাইছে বা নিজকে কাম আৰম্ভ কৰিছে ষ্টাৰ্টআপৰ কথা উল্লেখ কৰিলে আপোনাৰ ব্যক্তিগত অভিজ্ঞতাৰ ফালৰ পৰা ভাৰতীয় প্ৰশাসনিক সেৱাৰ বিষয়া হিচাপে আপুনি ক'ব পাৰে ইয়াত নিশ্চয় আমাৰ ল'ৰা ছোৱালীসকল ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব এই খণ্ডবোৰত এই ছেক্টৰবোৰত কাম কৰাৰ বাবে কি ধৰণে তেওঁলোকে আগবাঢ়ি যাব যদি কোনোবাই প্ৰফেশ্যনেল কোৰ্ছ বা প্ৰফেশ্যনেল দিশত তেওঁলোকে শিক্ষা গ্ৰহণ কৰিব বিচাৰে এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট পইণ্ট ইজ দেট
আমি যি পঢ়িছোঁ বা কলেজত গৈছিলোঁ বা ITIত গৈছিলোঁ বা পলিটেকনিকত গৈছিলোঁ, আমি যি পঢ়িছোঁ, আমি যিমান পঢ়িছোঁ তাতে আমাৰ এডুকেশ্যন শেষ হৈ গৈছে বুলি যদি আমি বিচাৰোঁ, তেতিয়া আমাৰ এমপ্লয়েবিলিটি উইল বি মাছ লেছ। মানে আমি যিমান পঢ়িছোঁ তাৰ ওপৰতো স্কিলিঙৰ এটা দৰকাৰ আহিব। Most of our colleges provide us basic education, basic standardization. কিন্তু তাৰ ওপৰত এটা কামৰ কাৰণে অলপমান স্পেচিয়েল স্কিলিঙৰ দৰকাৰ আছে। যিকোনো ছেক্টৰে হওক, হোটেল ছেক্টৰে হওক, তেতিয়া আমি হস্পিটালিটিৰ ওপৰত বস্তু ভালকৈ জানিব লাগে। হস্পিটেল ছেক্টৰত আমি গৈ আছোঁ, তো আমি এই ধৰণে চিম্পল এক্সাম্পল কমিউনিকেশ্যন। আজিৰ দিনত অসমৰ পৰা ছিংগাপুৰে হওক বা জাপানে হওক, তাতে গৈ তাতে কাম কৰিবৰ কাৰণে নাৰ্ছেছৰ ট্ৰেইনিং হৈ আছে। ডেফিনেটলি ভালকৈ নাৰ্ছিং কৰিব লাগে, লগতে লেংগুৱেজো জানিব লাগে। চ' লেংগুৱেজ ট্ৰেইনিং ইন জাপানিজ বা ছিংগাপুৰত যি লাগে, দেট ট্ৰেইনিং ইজ অলছ' বিং টেকেন আপ। চ' মই কথা এই ক'ব বিচাৰোঁ কি আমাৰ এটা লেভেলৰ ষ্টেণ্ডাৰ্ডাইজেশ্যন, এটা প্লেটফৰ্ম লৈ আহিবৰ কাৰণে আমাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ আছে, তাৰ উপৰিও এটা স্কিলিঙৰ দৰকাৰ আছে। তাৰ কাৰণে ষ্টেট গভৰ্ণমেণ্টৰ পৰা অসমত এটা আছাম স্কিল ইউনিভাৰ্চিটি, এটা ডাঙৰ ইউনিভাৰ্চিটি এই মংগলদৈত আহিব, দৰাং ডিষ্ট্ৰিক্টত। তাৰ কাম দ্ৰুতগতিতে চলি আছে আৰু অলৰেডি আছাম স্কিল ইউনিভাৰ্চিটিৰ এটা কেম্পাছ গুৱাহাটী চিটিতে আৰম্ভ হৈয়ে গৈছে। চ' স্কিলিং ইজ ছামথিং আমি এডুকেশ্যনৰ লগে লগে বা এডুকেশ্যনৰ পিছত, মানে ফৰ্মেল এডুকেশ্যনৰ পিছত কৰিব পাৰোঁ আৰু দৰকাৰো আছে। এণ্ড দিছ স্কিলিং কৰাৰ টাইমত যদি আমি চাম ছেক্টৰ ৱাইজ কি দৰকাৰ আছে তাৰ ওপৰতে এই ডিপেণ্ড কৰে। আৰু এতিয়া নতুন এডুকেশ্যন পলিচি NEP বুলি যদি কয়, নিউ এডুকেশ্যন পলিচি বুলি যদি কয়, তাৰ ভিতৰতে এটা এপ্ৰেণ্টিছশ্বিপ বা ইণ্টাৰ্ণশ্বিপৰ কথাও আছে কি পঢ়াৰ টাইমতে এটা ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰত 6 months বা 1 year ইণ্টাৰ্ণশ্বিপ কৰি এই ছেক্টৰত কি বস্তু, কি স্কিল জানিবৰ দৰকাৰ আছে, কি এক্সপাৰ্টাইজ লাগে, কি এক্সপ'জাৰ যদি আমি পাম, তেতিয়া আমি ভালকৈ এই বস্তু পঢ়াৰ ইমিডিয়েটলি পিছত আমি কাম কৰি দেখাব পাৰিম। তাৰ কাৰণেও ব্যৱস্থা আছে। চ' উই আৰ অলছ' টেকিং ষ্টেপছ কি আমি যিমান হ'ব পাৰে আমাৰ বিভিন্ন ইণ্ডাষ্ট্ৰিতে, পেট্ৰ'কেমিকেল ইণ্ডাষ্ট্ৰি হ'ব পাৰে, মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰি হ'ব পাৰে, ইলেক্ট্ৰনিক ইণ্ডাষ্ট্ৰি হ'ব পাৰে। ইন অল দিছ ইণ্ডাষ্ট্ৰিজ আমি আমাৰ অসমৰ কিমান যুৱক যুৱতীক এক্সপ'জাৰ দিব পাৰিম, এপ্ৰেণ্টিছশ্বিপ দিব পাৰিম, তাৰ কাৰণে আমি কেনেকৈ এই ইণ্ডাষ্ট্ৰিৰ কাৰণেও এটা সুবিধা ৰাখিব পাৰিম কি এই মানুহে আহিব, কাম কৰিব, কৰাৰ টাইমতে শিকি যাব, এনেকৈ আমি কিমান কৰিব পাৰিম। তাৰ কাৰণেও বিভিন্ন ডিছকাশ্যনছ ইজ হেপেনিং উইথ ছাম ছেক্টৰ্ছ। কোনো ছেক্টৰত অলৰেডি এই এক্সপ'জাৰ বা এপ্ৰেণ্টিছশ্বিপ আৰম্ভই হৈ গৈছে। আৰু আমাৰ সময় প্ৰায় শেষ হ'বলৈ ধৰিছে আজি। শেষত যে কিছুদিন পূৰ্বে ৰাজ্যৰ আইন শৃংখলাৰ পৰিস্থিতি উন্নত হোৱাটো বা পূৰ্বৰ দৰে ৰখাটো অতি গুৰুত্বপূৰ্ণ। যোৱা 15 আগষ্টত যি ধৰণৰ ঘটনা সংঘটিত হ'ল ক'ৰবাত আপোনাৰ বিভাগৰ লগত প্ৰত্যক্ষভাৱে জড়িত নহয়, অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত স্পষ্টকৈ কৈছে যে এই ধৰণৰ ঘটনা হ'লে উদ্যোগৰ ক্ষেত্ৰত বা বিনিয়োগৰ ক্ষেত্ৰত এটা সমস্যা হ'ব পাৰে। আপোনালোকৰ বিভাগৰ তৰফৰ পৰা এই বিষয়টো আপোনালোকে কিদৰে চাইছে যে সঁচাকৈ ভাল পৰিস্থিতি থাকিলে নিশ্চয়কৈ ভালদৰে বিনিয়োগ হ'ব, সকলো ভালদৰে চলিব, নিশ্চয় এই দিশটো থাকিব। আৰু লগতে এই কৰ্মসংস্থাপনৰ বিষয়টোত আপোনালোকে ক'লে আগন্তুক দিনত আপোনালোকৰ আপোনাৰ বোধেৰে, কাৰণ চৰকাৰে যিমানে চেষ্টা নকৰক, চৰকাৰী খণ্ডত এটা সীমিত পৰিমাণৰহে স্থায়ী চাকৰি ওলায়, তাৰ বাদে ব্যক্তিগত খণ্ডত বা ষ্টাৰ্টআপৰ যোগেদি যিটো নিয়োগৰ সম্ভাৱনা আছে, আগন্তুক দিনত এই ক্ষেত্ৰত আপোনালোকৰ পৰিকল্পনা কি হ'ব বা আপুনি যিবোৰ ক'লে যে বিনিয়োগ যিবোৰ আহিব, তাৰ ফলত অসমত নিয়োগৰ সম্ভাৱনা কিদৰে আপুনি দেখা পাইছে? এটা কথা সঁচা কি য'ত পিচ আছে তাতে প্ৰস্পেৰিটি আছে। পিচ এণ্ড প্ৰস্পেৰিটি গো টুগেদাৰ, ইয়াতে কোনো ডাউটৰ কথা নাই। আৰু আমি যদি এটা পিচফুল এনভাইৰনমেণ্ট য'ত মানুহে ভালকৈ কাম কৰিব পাৰে যদি আমি মেইনটেইন কৰিব পাৰোঁ, নেচাৰেলি এটা ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থৰ কাৰণে এটা ফেচিলিটেটিং পইণ্ট। অসমত যদি আমি চাম লাষ্ট 1 decade আমি যদি ক'ব লাগে, that has been the most active period for private investment.
তাৰ আগতে যিমান ইনভেষ্টমেণ্ট হৈছিলে গভৰ্ণমেণ্ট ছেক্টৰত মেইনলি হৈছিলে বিভিন্ন ৰিফাইনাৰীজ আহিছে অইল ইণ্ডিয়া বা ONGC এনেকৈ আহিছে আৰু অলপমান ইনভেষ্টমেণ্ট আমাৰ টি ছেক্টৰত হৈছিলে বিভিন্ন ধৰণে টি এষ্টেটছ বা তেওঁৰ বিজনেছ হৈছিলে কিন্তু ইন দ্য লাষ্ট 3-4 ইয়াৰ্ছ যদি আমি চাম ইনভেষ্টমেণ্ট বেলেগ বেলেগ ছেক্টৰত হৈছিলে মই আগতে কৈছিলোঁ কিন্তু এই সকলো হ'বৰ কাৰণে এটা মেজৰ বেকগ্ৰাউণ্ড ৱাজ আসাম ইজ ইন দ্য ৱে অফ পিচ ইয়াতে আগৰ নিচিনা মানে এনেকৈ এটা ছিকিউৰিটি থ্ৰেট নাই এই ছিকিউৰিটি পাৰচেপশ্যন ইজ ওৱান মেজৰ নিড ফৰ ইণ্ডাষ্ট্ৰিয়েল ইনভেষ্টমেণ্ট ইণ্ডাষ্ট্ৰিয়েলিষ্টৰ কনফিডেন্সৰ কাৰণে এই দৰকাৰ কিন্তু এনেকৈ নহয় কি এটা দিনত কোনোবা এটা বম্ব স্কেয়াৰ আহিছে তাৰ কাৰণে ইণ্ডাষ্ট্ৰিয়েল কনফিডেন্স উডি যাব এনেকৈও নহয় ইট ইজ দ্য অভাৰঅল কনফিডেন্স অফ দ্য পাব্লিক লগতে যেতিয়া আমাৰ যুৱক যুৱতীয়ে এটা ৰেছপনচিবল জব এটা ৰেছপনচিবল কাম পাই আছে তাতে এটা প্ৰডাক্টিভ ৱৰ্কত লগি আছে তেওঁ নিজৰ ঘৰৰ কাৰণেহে নহয় অসমৰ আৰু ভাৰতবৰ্ষৰ ডেভেলপমেণ্টৰ কাৰণে কণ্ট্ৰিবিউট কৰি আছোঁ বুলি এটা চিন্তা তেওঁৰ মনতে আহি গৈছে তেতিয়া ময়ো বিচাৰোঁ কি বিভিন্ন ডিষ্ট্ৰাকশ্যনৰ কাৰণে টাইম নাথাকিব চ' বেচিকেলি a responsible job with a decent reasonable income যদি এই দুইটা বস্তু ভালকৈ পাই যায় তেতিয়া ডিষ্ট্ৰাকশ্যনৰ কাৰণে টাইমো নাই চান্সো নাই ৰাইট হয় আৰু আমি আশা কৰোঁ যে আপুনি যিবোৰ কথা আজি ক'লে বা বিনিয়োগৰ কথা ক'লে এই সোনকালে এইবোৰ বাস্তৱত পৰিণত হওক যি ক্ষেত্ৰত আমি অতি সম্ভাৱনা অসমৰ ৰাইজে ইতিমধ্যে দেখিছে আৰু বিশেষকৈ চাকৰিৰ ক্ষেত্ৰত নিয়োগৰ ক্ষেত্ৰত যে এই সময়ছোৱাত সকলো ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰাৰ পিছত এটা কাম বিচাৰে বা নিজাকৈ কৰিব বিচাৰে তেওঁলোকৰ এই আশা পূৰণ হওক ডক্টৰ লক্ষ্মণ ডাঙৰীয়া আপুনি আমাক সময় দিলে পুনৰ আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিলোঁ লগতে অনুষ্ঠানত সহযোগিতা আগবঢ়োৱাৰ বাবে আমাৰ সহযোগী অপূৰ্ব মালিলৈ ধন্যবাদ জনাই আজি আমাৰ দৃষ্টিপাত অনুষ্ঠানৰ ইয়াতে সামৰণি মাৰিলোঁ ধন্যবাদ